নমস্কার নমস্কার খেতক বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। খেতক বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টো আপোনালোকৰ মাজলৈ মই ৰাতি লৈ আহিলোঁ। তো খেতক বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ অহাৰ মেইন উদ্দেশ্যটো হৈছে, তো খেতক বন্ধু বান্ধৱীসকল, মই আপোনালোকক কিছুমান খেতিৰ বিষয়ে আপোনালোকক জনাই থাকোঁ। তো খেতক বন্ধু বান্ধৱীসকল, আপোনালোকেও ভাবিব পাৰে যে মই ঘৰতে খেতি কৰোঁ নে নকৰোঁ। তো খেতক বন্ধু বান্ধৱীসকল, মই ঘৰতে কিছুমান খেতি কৰিছোঁ, আজি সেই খেতিবিলাক আপোনালোকক আজি মই দেখুৱাম। তো আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কিয়নো এই চেনেলত খেতি আৰু মাছৰ লগত জড়িত সকলো ধৰণৰ ভিডিঅ'। প্ৰথমতে আপোনালোকক দেখাম অমিতা। তো এয়া আপোনালোকে দেখি লৈছে, এইটো হৈছে আপোনাৰ অমিতাৰ গছ। তো এই আপোনালোকে দেখি লৈছে, আৰু এই অমিতাৰ জাতটো হৈছে আপোনাৰ চিন্তা এফন। তো মই আপোনালোকৰ মাজলৈ লৈ আহিছিলোঁ চিন্তা এফনৰ ভিডিঅ'। তো মই ঘৰতে তাৰ দুটা তিনিটা পুলি বনাই মই ঘৰতে আপোনাৰ ইয়াত গছ কৰিছোঁ। তো ইয়াত আপোনালোকে দেখি লৈছে, এইটো হৈছে গছৰ আপোনাৰ গুৰিটো, আৰু ই আপোনালোকে দেখি লৈছে কিমান তলৰ পৰা ইয়াৰ ফল লগা আৰম্ভ হৈছে। ইয়াত আপোনালোকে দেখি লৈছে একেবাৰে আপোনাৰ। তো হেতক বন্ধু বান্ধৱীসকল, ইয়াৰ যি ফলৰ চাইজটো ইয়াত আপোনালোকে দেখি লৈছে, এইটো হৈছে চিন্তা এফন। ইয়াৰ ফলৰ চাইজটো আপোনাৰ এটাত মোটামুটি আপোনাৰ 1 কিলোমান হৈছে। তো ইয়াত দেখি লৈছে, মই হাতেৰে লগ পাইছোঁ হেতক বন্ধু বান্ধৱীসকল, বেছি গাজাল অহা নহয়। তো ইয়াত আপোনালোকে দেখি লৈছে এই অমিতাৰ চাইজটো আপোনাৰ দীঘল হয়, আমাৰ যি লোকেল অমিতাটো যি গোল হয় ঠিক তেনেদৰে গোল নহয়, ইয়াৰ অমিতাৰ চাইজটো দীঘল হয়। আৰু ইয়াত আপোনালোকে দেখি লৈছে ওপৰতো আপোনাৰ অমিতা লগা আৰম্ভ হৈছে, আৰু যি তলৰ অমিতাবিলাক আপোনাৰ ডাঙৰ হৈছে। তো ইয়াৰ এটা আপোনালোকে দেখি লৈছে আপোনাৰ এইটো, আৰু এইটো আপোনাৰ খুবেই ডাঙৰ হৈছে, আপোনালোকে দেখি লৈছে প্ৰায় 1 কিলো প্লাছ আছে। তো আপোনালোকে দেখি লৈছে, আৰু অমিতাৰ চাইজটো চাওক, অমিতাৰ চাইজটো দীঘল, আমাৰ লোকেল অমিতাৰ দৰে এইটো গোল নহয়। তো সেইটো বন্ধু বান্ধৱীসকল, আপোনালোকে দেখিলে অমিতাৰ গছ চিন্তা এফন। তো ইয়াৰ পিছত আগমৰ পুলি যি মই ঘৰতে আপোনাৰ বজাৰৰ পৰা গুটি আনি ঘৰতে ইয়াৰ পুলিটো বনাইছোঁ। তো আপোনালোকক মই খেতিৰ লগতে মোৰ এখন সৰু সৰু নাৰ্চাৰীও আছে, তো মই ইয়াত পুলি বনাই আপোনাৰ বজাৰত বিক্ৰী কৰোঁ। তো এইটো হৈছে কেপচিকামৰ পুলি, গোল কেপচিকাম। তো ইয়াত যে সম্পূৰ্ণ মাটিটো হৈছে ফাৰ্মি কম্পষ্ট, তো আপোনালোকে দেখি লৈছে সম্পূৰ্ণ মাটিটো ফাৰ্মি কম্পষ্ট। ইয়াত পুলিটো আপোনাৰ জোৱাইছোঁ, প্ৰায় আৰু 10-12 দিনৰ পিছত ইয়াক মই বজাৰত বিক্ৰী কৰিব পাৰিম। আৰু এইবিলাক দি আপোনালোকে দেখি লৈছে যে আপোনাৰ কলা পলিথিনত এইবিলাক আপোনাৰ ভোট জলকীয়াৰ যি বীজ, ইয়াত ভোট জলকীয়াৰ বীজ দিয়া আছে, আৰু এতিয়ালৈকে গজা নাই, আৰু কিছুদিন পিছতে ইয়াত যি ভোট জলকীয়াবোৰ গজিব, আৰু ইয়াৰ পুলিবোৰ ডাঙৰ হ'লে মই বজাৰত বিক্ৰী কৰিম। কিয়নো মই আপোনাৰ খেতিৰ লগতে এখন ঘৰতে সৰু সুৰা আপোনাৰ নাৰ্চাৰী আছে, আৰু ইয়াৰ মই পুলিবিলাক ঘৰতে তৈয়াৰ কৰি বজাৰত বিক্ৰী কৰোঁ। ইয়াত আপোনালোকে দেখি লৈছে এইটো হৈছে কেপচিকাম, আৰু ইয়াত আপোনালোকে দেখি লৈছে কলা ঠোঙা, প্ৰায় 100টামান কলা ঠোঙাত আপোনাৰ যি ভোট জলকীয়াৰ বীজ ইয়াত দিয়া হৈছে, কিন্তু এতিয়ালৈকে ভোট জলকীয়া গজা নাই। আৰু ইয়াত আপোনালোকে দেখি লৈছে তুলসীৰ গছ, বগা তুলসী। ইয়াত আপোনালোকে ইয়াত যি বগা তুলসীৰ গছ আপোনাৰ নিজে নিজে হৈছে, তো এইটোও বহুত মূল্যৱান গছ হয়। তো ইয়াৰ পিছত আহোঁ আপোনাৰ, ইয়াও আপোনালোকে দেখি লৈছে ইয়াতো কিছুমান বীজ দিয়া আছে, তো এতিয়ালৈকে আপোনাৰ পুলিবিলাক গজা নাই, ঠিক আৰু 3-4 দিন পিছতে ইয়াৰ পুলিবিলাক গজিব। তো আপোনালোকে দেখি লৈছে বেঙেনাৰ পুলি, জলকীয়াৰ পুলি। তো আপোনালোকে দেখি লৈছে ইয়াত তিয় লাগিছে, আপোনাৰ লোকেল তিয় যি বজাৰৰ পৰা আপোনাৰ তাৰ বীজ আনি ইয়াত দিছিলোঁ, তো লোকেল তিয় ইয়াত লাগিছে। ইয়াৰ গাছডালত আপোনাৰ যি পাতবিলাক আপোনাৰ এইবিলাক আপোনালোকে দেখি লৈছে নহয়, পাতবিলাক আপোনাৰ যি হালধীয়া পৰি আপোনাৰ পাতবিলাক আপোনাৰ শুকাই গৈছে। তো এতিয়া ঠাণ্ডাৰ দিন যি ব্লাইট বেমাৰ লাগে তাৰ কাৰণে ইয়াত যিকোনো এটা ফাংগিচাইড স্প্ৰে কৰিব লাগিব যি গাছৰ হিট অহাৰ কাৰণে। আৰু ইয়াত আপোনালোকে ইয়াৰ দেখি লৈছে ইয়াৰ আছে লেচেৰা, তো লেচেৰাও লগা আৰম্ভ হৈছে ইয়াত দেখি লৈছে, ইয়াৰ হৈছে লেচেৰা। তো এইবিলাক লাগিব আৰম্ভ কৰিছে লেচেৰা এইবোৰ। তো আপোনালোকক তিয়ঁহৰ গছ দেখিলোঁ, তো তিয়াই তিয়ঁহ আপোনাৰ প্ৰথম এটা লাগিছে, আৰু লাগিব। ইয়াত দেখি লৈছে ইয়াক সম্পূৰ্ণ আপোনাৰ যি আপোনাৰ বীনৰ গছ, লতা বীন, সেই বীনৰ গছবোৰ আপোনাৰ যি ফুল আহিছে, আৰু দুই কিছুদিন পিছতে ইয়াৰ ফল আহিব। ইয়াৰ আপোনালোকে দেখি লৈছে আপোনাৰ বীনৰ কৰো আহিছে, তো এতিয়া সৰু আছে, আৰু কিছুদিন পিছতে আপোনাৰ ইয়াৰ ফলবিলাক ডাঙৰ হ'ব। আৰু এইডাল হৈছে কেৰেলা, তিতা কেৰেলা, এইডাল আছে তিতা কেৰেলা। তো তিতা কেৰেলাডাল আপোনালোকে দেখি লৈছে, এইডাল আছে তিতা কেৰেলা। তো এয়া একদম খেতক বন্ধু বান্ধৱীসকল, মই ঘৰত আপোনাৰ প্ৰায় যিখিনি আপোনাৰ ছিজনৰ শস্য প্ৰায়বিধৰে মই এবিধ দুবিধ হ'লেও মই ঘৰতে তৈয়াৰ কৰোঁ, আৰু চব্জিখিনি যাতে মই ঘৰৰ পৰাই খাব পাৰোঁ ঠিক তেনেদৰে সকলোবিধৰে অলপ অলপ মই
ঘৰতে তৈয়াৰ কৰোঁ। তো ইয়াত আপোনালোকে দেখিলে হৈছে এডাল হৈছে কেৰেলা, তিতা কেৰেলা। তো ইয়াত দেখিলে হৈছে এডাল হৈছে, তো এডাল হৈছে তিতা কেৰেলা। আপোনাৰ চৰা হৈছে দুফুট তিনিফুট চৰা হৈছে। এটা কোনো কোনো কল ইয়াৰ পিছত আহোঁ আপোনাৰ এডাল হৈছে তিয়হ। তো ইয়াত আপোনালোকে দেখিলে হৈছে এডাল হৈছে তিয়হ। আপোনাৰ ফুলা নাই এইটো আপোনাৰ, ইয়াৰ আপোনালোকে দেখিলে হৈছে এইটো হৈছে তেহৰ আগ। তো ঠাণ্ডাত যি আপোনাৰ তেহৰ আগবিলাক পাতবিলাক আপোনাৰ কুচুৰা পৰি থাকে, ঠাণ্ডাত আপোনাৰ ভালকৈ গাছবিলাক ডাঙৰ নহয় ঠাণ্ডাৰ বাবে। তো ইয়াত আপোনালোকে দেখিলে হৈছে এডাল তেহৰ আগ আপোনাৰ পাতবিলাক লেলপা লাগি গৈছে। তো আপোনালোকে যিকোনো এটা ফাংগিচাইড ইয়াত স্প্ৰে কৰিব লাগে, কিয়নো ঠাণ্ডাত যি গছবিলাকত আপোনাৰ হিট অহাৰ কাৰণে ফাংগিচাইড স্প্ৰে কৰিলে গছবোৰত আপোনাৰ হিট আহে। তো ইয়াত আপোনালোকে দেখিলে হৈছে এইবিলাক হৈছে আপোনাৰ যি বাৰমাহীয়া বেঙেনা তাৰ পুলি। তো আপোনালোকে দেখিলে হৈছে ইয়াৰ বাৰমাহীয়া বেঙেনা। তো ইয়াত মই আপোনাৰ বজাৰৰ পৰা ইয়াৰ বীজ আনি মই ইয়াত পুলি বনাইছোঁ। তো আপোনাৰ ইয়াক আপোনালোকে দেখিলে হৈছে এইটো হৈছে জিকাৰ। তো এনেকৈ আপোনাৰ প্ৰায়বিধ শস্যৰে এবিধ এবিধ মই ঘৰতে তৈয়াৰ কৰিছোঁ। তো সেইটো কোনো কোনো কল ইয়াৰ পিছত আপোনালোকক দেখুৱাম নেক্সট অমিতা চিন্তা এফন। তো মই যিটো আপোনালোকক কৈছিলোঁ চিন্তা এফন, তো এইটো হৈছে চিন্তা এফন। তো প্ৰথম গছডাল আপোনালোকক দেখালোঁ, এইবিলাক দেখুৱাম মই দ্বিতীয় গছডাল। তো এইটো দেখিলে হৈছে ইয়াৰ দ্বিতীয় গছ। আপোনালোকে দেখিলে হৈছে কেনেকৈ আপোনাৰ থপনা ধৰি লাগিছে, ইয়াৰ চাওক আপোনাৰ এক প্ৰায় সাতটা আঠটামান লাগিছে একেবাৰে আপোনাৰ থপনা ধৰি লাগিছে, ইয়াৰ চাওক খুবেই ভাল। আপোনালোকে মাটিৰ পৰা আপুনি ভালদৰে হাতেৰে ইয়াক ছিঙিব পাৰিব, আপুনি কোনো আপোনাৰ জখলা বা ইয়াত জখলা লগাব নালাগে, আপুনি হাতেৰে ছিঙিব পাৰিব। ইয়াত আপোনালোকে দেখিলে হৈছে ইয়াত থপনা ধৰি লাগিছে, ইয়াত দেখিলে হৈছে এটা গাঁঠিতে আপোনাৰ দুটা লাগিছে, এইটো হৈছে চিন্তা এফন। আৰু ইয়াৰ যে অমিটাৰ চাইজটো দীঘল হয়, গোল নহয়, ঠিক আমাৰ যেনে আপোনাৰ লোকেল অমিটাৰটো গোল হয়। তো ইয়াত দেখিলে হৈছে আগলৈকে আপোনাৰ যে কৰ আহিছে, তো ইয়াক ফুলিছোঁ, পাগৰ কৰবিলাক আপোনাৰ সৰু হৈছে। তো কেইদিনমান পিছত আপোনাৰ ঠাণ্ডাৰ কাৰণে আপোনাৰ ফলবিলাক হঠাৎ তৎক্ষণাত ডাঙৰ নহয়, তো বহুত সময় লাগে ঠাণ্ডাৰ দিনকেইটা। এইটো আপোনালোকে দেখিলে হৈছে এইটো হৈছে চিন্তা এফন। তো ইয়াৰ পিছত আহোঁ এইটো হৈছে লেচেৰা। তো ইয়াৰ আপোনালোকে দেখিলে হৈছে এইটো হৈছে লেচেৰা। তো ইয়াত লেচেৰা লগা আৰম্ভ কৰিছে। তো সেইটো কোনো মানে গ'ল আপোনালোকক যিহেতু মই খেতিৰ বিষয়ে কিছু আপোনালোকক কথা জনাই থাকোঁ, তো আপোনালোকেও ভাবিব পাৰে মই ঘৰত নিজে খেতি কৰোঁ নে নকৰোঁ। তো আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে এইকাৰণে বনালোঁ যে মই যি যি ঘৰত খেতি কৰিছোঁ এবাৰ আপোনালোকক দেখুৱাই দিম, কিয়নো মই যে যে আপোনালোকক কথা কওঁ তেতিয়াহে আপোনালোকৰ ভাল লাগিব যে এজন সৰু সুৰাই হওক বা ডাঙৰ খেতিয়কে হওক। তো আমিতো এজন সৰুৱে খেতিয়ক হওক বা ডাঙৰে খেতিয়ক, খেতিয়কৰ লগত সৰু ডাঙৰ নাই। তো আপোনালোকক তেতিয়াহে আপোনালোকে মোৰ কথাখিনি এবাৰ ভালদৰে চাব বিচাৰে বা শুনিব বিচাৰিব। তো এয়া হৈছে অমিতাৰ, তো ইয়াৰ অমিতাৰ পুলি। তো ঠাণ্ডাৰ কাৰণে খেতিয়ক বনাব নোৱাৰিব, কাৰণ ঠাণ্ডাৰ কাৰণে পুলিবোৰ আপোনাৰ ডাঙৰ হোৱা নাই ঠাণ্ডাৰ কাৰণে। তো ইয়াত আপোনাৰ জৈৱিক সাৰ দিয়া আছে আৰু ইয়াৰ প্লাষ্টিকৰ পেকেটত আপোনাৰ ইয়াৰ অমিতাৰ পুলিটো ইয়াত জোৱা হৈছে। তো এইটো হৈছে জলকীয়া, এইটো হৈছে বেঙেনা। তো এইবিলাক আপোনাৰ বিভিন্ন আপোনাৰ শাক দি আপোনাৰ বগা ডাঠা মৰিচা এইবিলাক শাক। তো ইয়াৰ আপোনালোকে দেখিলে হৈছে এনেকুৱা বিভিন্ন ধৰণৰ যি বিন আপোনাৰ সেইটোক বনাব এনেকুৱা বিন, ইয়াৰ আপোনালোকে দেখিলে হৈছে বিন লাগিছে। আপোনালোকে দেখিলে হৈছে যি লতা বিন, কিন্তু এইটো চাপৰ নহয়, এইটো লতা বিন। তো ইয়াৰ আপোনালোকে দেখিলে হৈছে ইয়াৰ আপোনালোকে দেখিব লৈছে চেপেটা, আৰু ইয়াৰ যি কালাৰটো বগা, সেউজীয়া নহয় বগা। তো এইটো হাইব্ৰিড জাতৰ হয়, চেমিনিজ কোম্পানীৰ ভাল উন্নত জাতৰ বিন হয়। ইয়াৰ আপোনালোকে দেখিলে হৈছে থপনা ধৰি লাগিছে, এইটো হৈছে বিন, এইটো হৈছে লেচেৰা, ইয়াৰ চাওক। তো সেইটো কোনো কোনো কাল ইয়াৰ পিছত আহোঁ যে আদা, মই আদাৰ খেতিও কৰিছোঁ অলপ। তো আপোনালোকে আদাৰ খেতিটো আপোনালোকক এবাৰ দেখুৱাই দিম, তো আপোনালোক ভিডিঅ'টো চাই থাকিব। তো সেইটো বন্ধু বান্ধৱসকল এইবিলাক আপোনালোকে দেখিলে গৈছে না আটাইবোৰ তুলসীৰ গছ। তো প্ৰায় তুলসীৰো খেতি কৰাৰ দৰে হৈছে, প্ৰায় আপোনাৰ 15-20 জোপা আপোনাৰ তুলসীৰ গছ আছে, বগা তুলসী। তো ইয়াত আপোনালোকে দেখিলে গৈছে এইবাৰ সম্পূৰ্ণ এইবিলাক তুলসী। তো সেইটো বন্ধু বান্ধৱসকল ইয়াতে আপোনালোকে ঘৰটো দেখিবলৈ গৈছে। এইটো ঘৰৰ ভিতৰত মই আপোনাৰ কিছুদিন আগতে আপোনালোকৰ মাজলৈ ভিডিঅ' এটা লৈ আহিছিলোঁ, ইয়াত মই আপোনাৰ ভোট জলকীয়াৰ বীজ আৰু হাইব্ৰিড বিলাহীৰ ছিড ইয়াত মই আপোনাৰ জুৰিছিলোঁ। তো ইয়াত আপোনালোকে দেখিলে গৈছে যি বিলাহীৰ পুলিবিলাক আপোনাৰ সৰু সৰু কণ আহিছে, ইয়াত আপোনালোকে দেখিলে গৈছে বিলাহীৰ আপোনাৰ যি পুলিবিলাক গজিব আৰম্ভ কৰিছে, কিন্তু আপোনাৰ ভোট জলকীয়াৰ পুলিবিলাক এতিয়ালৈকে গজা নাই। বা ভোট জলকীয়াৰ যি বীজটো আপোনাৰ খুবেই ডাঠ,
শাকটো গজাতে কেইদিনমান দেরি লাগে, কিন্তু বিলাহীর বীজবিলাক আপোনাৰ সম্পূৰ্ণভাৱে আটাইবোৰ গজিছে। তো সেইটো বনাবলৈ কল ইয়াৰ পিছতে আপোনালোকে ইয়াত দেখিলোঁ হৈছে আটাইবোৰ তুলসী। তো আপোনাৰ মোৰ ঘৰত আধা জেগাতে আপোনাৰ তুলসীৰ গছ আছে, তো আপোনালোকে ইয়াত দেখিলোঁ হৈছে আধা জেগাতে আপোনাৰ তুলসীৰ বীজ। তো ইয়াত দেখিলোঁ হৈছে তো এও হৈছে কেপচিকাম। তো সেইটো বনাবলৈ কল এও হৈছে কেপচিকামৰ বীজ, কেপচিকামৰ পুলি হয়। তো এইটো গোল কেপচিকাম। তো ইয়াতো আপোনাৰ যি কেপচিকামৰ পুলিটো ইয়াতো যোৱা হৈছে। তো ডাঙৰ হ'লে ইয়াক আপোনাৰ বজাৰত নি বিক্ৰী কৰা হ'ব। তো ইয়াত আপোনালোকে দেখিলোঁ হৈছে আৰু এইডাল হৈছে অমিতা। তো এইডাল হৈছে অমিতা, এতিয়ালৈকে লগা আৰম্ভ হোৱা নাই, কিন্তু এইডাল হৈছে লোকেল জাতৰ। তো এইবিলাক তুলসী। তো এইবিলাক হৈছে আদাৰ গছ। তো আদা ইয়াত আপোনালোকে দেখিলোঁ হৈছে এইবিলাক আটাইবোৰ আদা। এই আদা তো আপোনালোক সকলোৱে জানে যে আদা, তো এইটো হৈছে আদাৰ খেতি। তো প্ৰায় এঢাপ আদাৰ খেতি কৰিছোঁ। তো আপোনালোকে দেখিলোঁ হৈছে আদা। তো ইয়াতো আপোনাৰ যি আপোনাৰ এইটো হৈছে জিকা। এই জিকাৰ পুলিবিলাক আপোনাৰ লাহে লাহে আগ আহিব আৰম্ভ কৰিছে। ইয়াত সম্পূৰ্ণ মাটিখিনিতে আপোনাৰ যি ইয়াত গোবৰ আৰু ভাৰ্মি কম্পোষ্ট দিয়া হৈছে, দি বোলে ইয়াত আপোনাৰ আদা ৰোৱা হৈছে। আৰু আদাবিলাক আপোনাৰ খুব ভাল এটা চেহেৰা। আৰু এইটো আপোনালোকে দেখিলোঁ হৈছে এইটো হৈছে আপোনাৰ জিকা। তো ইপিনে হৈছে আদা। তো আপোনালোকে দেখিলোঁ হৈছে ইপিনে হৈছে এইবোৰ হৈছে আদা, আৰু এইডাল হৈছে অমিতা। তো প্ৰায় চাৰি পাঁচজোপা অমিতা আছে, কিন্তু এজোপা আছে আপোনাৰ লোকেল জাত, এতিয়ালৈকে লগা নাই। তো লোকেলটো লগাত আপোনাৰ কেইদিনমান দেৰি হয়, আৰু হাইব্ৰিডটো আপোনাৰ দুমাহমানতে আপোনাৰ যিটো চিন্তাই ফোন হওক বা স্বপ্নাই ফোন হয় এইটো দুমাহ আৰম্ভতে ই লগা আৰম্ভ কৰে। তো এইবিলাক হৈছে আদা। তো এইডালো হৈছে অমিতা। তো অমিতাৰ গছজোপা আপোনাৰ ডাঙৰ হোৱা নাই ঠাণ্ডাৰ বাবে। তো সাৰ পানী দিলে আপোনাৰ ইও ভালদৰে ডাঙৰ হ'ব। তো এইবিলাক হৈছে আদাৰ গছ, আদাৰ গছ আৰু এইডাল হৈছে অমিতা, এইডালো হৈছে অমিতা। এতিয়া আপোনালোকে দেখিলোঁ হৈছে এইডালো হৈছে অমিতা। প্ৰায় পাঁচ ছয়জোপা আপোনাৰ অমিতাৰ খেতি কৰিছোঁ। আৰু এইবোৰ দেখিবলৈ বেছি নহয় খেতিয়ক বন্ধু বান্ধৱীসকল, এইবোৰ হৈছে ভোট জলকীয়া। প্ৰায় দুহাটামান গিলাচত বেলেগকৈ আগতীয়াকৈ ভোট জলকীয়াৰ বীজ দিছিলোঁ। তো এতিয়া আপোনাৰ যি ভোট জলকীয়াৰ বীজবোৰ আপোনাৰ গজা আৰম্ভ হৈছে। আপোনালোকে দেখিবলৈ বেছি প্ৰায় 70% যি আপোনাৰ গিলাচত ভোট জলকীয়াৰ বীজ দিছিলোঁ তাৰ পুলিবিলাক এতিয়ালৈকে আপোনাৰ 70% গজিছে, আৰু বাকীবিলাকো গজিব। ঠাণ্ডাৰ কাৰণে কিছুদিন সময় লাগে আপোনাৰ, আৰু চাগে পাঁচ ছয়দিনৰ ভিতৰত আটাইবোৰ ভোট জলকীয়াৰ বীজ আপোনাৰ গজি উঠিব। তে আপোনালোকে দেখিলোঁ হৈছে প্ৰায় দুশটামান গিলাচত আপোনাৰ যি ভোট জলকীয়াৰ বীজ দিছিলোঁ আটাইবোৰ গজা আৰম্ভ হৈছে। তো সেইটোক বনাব কল আৰু এজোপা অমিতা আছে। তো সেইজোপা অমিতাও আপোনালোকক মই দেখুৱাই দিম। তো সেইটোক বনাব কল আপোনালোকে ভিডিঅ'টো চাই থাকক। তো ইয়াত দেখিলোঁ হৈছে এইজোপা হৈছে অমিতা, অমিতাৰ গছ। এইটো হৈছে লোকেল জাত। তো এতিয়ালৈকে লগা আৰম্ভ হোৱা নাই। তো লোকেল অমিতাটো আপোনাৰ অমিতাৰ গছডাল আপোনাৰ যি ফল অহাত টাইম লাগে তিনিমাহ, চাৰে তিনিমাহ সময় লাগে। তো সেইটোক বন্ধু বান্ধৱীসকল আপোনালোকে দেখিবলৈ পাইছে ইয়াত যি ফল অহা নাই এতিয়ালৈকে। তো এইবোৰ হৈছে আদা, এতিয়া আপোনালোকে দেখিবলৈ পাইছে এইবোৰ হৈছে আদা। তো ইয়াত আছে আপোনাৰ পিঁয়াজ, এতিয়া আপোনালোকে দেখিবলৈ পাইছে এয়া হৈছে পিঁয়াজ। দেখিলৈ হৈছে নহয় পিঁয়াজবিলাক আপোনাৰ ধুনীয়াকৈ ডাঙৰ হৈছে। তো এইটো আপোনাৰ পাত খোৱাৰ কাৰণে বাদৰ পৰা সৰু পিঁয়াজ আনি ইয়াত ৰোৱা হৈছে। আৰু যি ফলৰ কাৰণে আপোনাৰ ভাল গুটি যি তাৰ পুলিটো আগতীয়াকৈ বনাই ল'ব লাগে সেইটো এতিয়ালৈকে কৰা নাই। কেইদিনমান পিছত যি পিঁয়াজৰ আপোনালোকে কেনেকৈ কঠীয়া পাৰিব তাৰ পুলিটো কেনেকৈ তুলিব তাৰ ওপৰত আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কিয়নো এইটো চেনেলত খেতি আৰু মাছৰ লগত জড়িত সকলো ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব। তো ধন্যবাদ, জয় অসম।